Suresh Borar BJP jugdanor pisote etia jukarni srishti hoise Nagaon. Tinibar koi porasto hoi dirghodin hotahat bhoga Suresh Borai labhor angote BJP lo jua boli sposto korise Pradesh Congresse. Ifale Nagaon poroborti jila sabhapati thiran koribole oha 15 November Congresse sabha onusthito koribo boli khodori korile Rakibul Hussein. Nagaon jila Congressor sabhapati Suresh Borai anusthanikbhabe Bharatiya Janata Party jukdan korile. আৰু তাৰ বছৰে কংগ্ৰেছৰ ভিতৰ সৰাত ধুমুহাৰ সৃষ্টি হৈছে এজন এজন গৈ কংগ্ৰেছ নেতাৰ ভাষ্য আহিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই কৈছে যে সুৰেশ বৰা সুৰান্তভাৱে হতাশ হৈছে আৰু সেই হতাশাৰ বাবেই তেওঁ বিজেপিত গৈ যোগদান কৰিছে সুৰেশ বৰা ডাঙৰিয়াক 12 কোটি টকাৰ ঠিকা দিছে বুলি মোক আপোনালোকৰ চেনেলৰ সাংবাদিকে কৈছে আৰু মোক এটো কৈছে যে দুইজনৰে যথেষ্ট আৰ্থিক সংকট ওটিকে মুখ্যমন্ত্ৰীয়ে সহায় কৰিম বুলি কৈছে এটা যদি কোনোবা আৰ্থিক বিপদত পৰিছে আমি তো সহায় কৰিব নোৱাৰো তেওঁলোকক যদি উদ্ধাৰ কৰে আমি নো কেলে বেয়াব আনফালে খৰব হৈ পৰিল বিধায়ক ৰকিবুল হুছেইন ৰকিবুল হুছেইনে কলে যে লাভৰ অংকতে সুৰেশ বৰাই বিজেপিত গৈ যোগদান কৰিছে আনফালে সুৰেশ বৰাৰ দল ত্যাগৰ পাছত এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে নগাঁও জিলা কংগ্ৰেছৰ সভাপতি কোন তাক লৈ গুণাৰ কথা চলি আছে বুলি উল্লেখ কৰিছে ৰকিবুল হুছেইনে আৰু 15 নৱেম্বৰত এখন দলীয় সভা হ'ব তাতে সিদ্ধান্ত লোৱা হ'ব পাৰে বুলি কৈছে ৰকিবুল হুছেইনে কথা ইমানতে শেষ হৈ যোৱা নাই সুৰেশ বৰাই বিজেপিত যোগদান কৰাৰ পাছতেই বিজেপিৰ বহু কেইগৰাকী নেতাৰো মুখত বিভিন্ন কথা শুনিবলৈ পোৱা গৈছে ভৱেশ কলিতা পিজুস হাজৰিকা এই নেতাসকলে বক্তব্য আগবঢ়াইছে পিজুস হাজৰিকাই কৈছে এতিয়াও বহুত ধুমুহা আহিবলৈ বাকী আছে এটা ডাঙৰ ধামাকা হ'বলৈ বাকী আছে আৰু বহু নেতাই বিজেপিত হেনো যোগদান কৰিব কিন্তু মই এটা কথা আজি কব খোজো কেইদিনমানৰ আগত ভূপেন বৰা ডাঙৰীয়াই বহুত ডাঙৰ ডাঙৰকৈ কৈ আছিলে কংগ্ৰেছৰ নেতাসকলে বহুত ডাঙৰ ডাঙৰকৈ কৈ আছিলে ভূমিকম্প হ'ব অমুকে জইন কৰিব তমুকে জইন কৰিব ওলোটাই তেওঁলোকৰ দলত ভূমিকম্প হৈ গ'ল তেওঁলোকৰ দলৰ যুৱ কংগ্ৰেছৰ এগৰাকী ৱৰ্কিং প্ৰেচিডেণ্টে যোগদান কৰিলে আৰু তেওঁলোকৰ দলৰ এগৰাকী ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্টে বিজেপিৰ দলত যোগদান কৰিলে গতিকে ভূমিকম্প একচুৱেলি আমাৰ ফালে হোৱা নাই ভূমিকম্প তেওঁলোকৰ ফালেহে হৈছে এই ভূমিকম্প চলি থাকিব ভূমিকম্পৰ প্ৰাবল্য বাঢ়িবহে তাৰ বিপৰীতে ৰকিবুল হুছেইনে ক'লে কংগ্ৰেছত যোগদান কৰিবলৈ এতিয়াও বহু মানুহে হেনো হেতা ওপৰা লগাই আছে কাৰণ তেওঁ মানুহজন এজন হতাশ তেওঁ নিৰাশা এজন ব্যক্তি আৰু ইয়াত কোনো ৰাজনৈতিক কথা বতৰা তেওঁ কোৱা নাই আৰু তেওঁ ৰাজনৈতিকভাৱে তেওঁ নিজে অৱসৰ লোৱাৰ নিচিনাকে কৈছে গতিকে অৰাজনৈতিক এজন ব্যক্তিয়ে কোম্বা দলত অংশগ্ৰহণ কৰাটো মই কিবা কবলগীয়া আছে বুলি ভাবা নাই কাৰণ তেখেতে এজন হতাশ নিৰাশ হতাশা ভুগিছে নিৰাশাত ভুগিছে তেওঁ নিজেই কৈছে কিমান লাগে হেতা ওপৰা লাগিছে আমাৰ হেতা ওপৰা লাগিছে কাক লাগে কাক নালাগে কংগ্ৰেছ আহিব বুলি ভাবি লৈছে নহয় তাৰ মাজতে ৰকিবুল হুছেইনৰ পোষ্টাৰত চিয়াহী মৰাৰ প্ৰসংগও উত্থাপন হ'ল মুঠতে এনেধৰণেই ৰাজ্যৰ ৰাজনীতিত দল বাগৰা বাগৰিৰ এই প্ৰক্ৰিয়াই আকৌ এবাৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিলে রাজ্যত আকৌ হানি ট্রেপিং এবার শিবসাগরত হানি ট্রেপিং চক্রর জালত পড়িল ব্যবসায়িক প্রতিষ্ঠানের কর্মচারী ধন দাবি করে আরক্ষীর জালত মহিলা সহ তিনি অভিযুক্ত এটা রাজ্যত দেখিলে পোৱা গৈছে যে হানি ট্রেপিং শিপাইছে হয় কারণ আজি কিছুদিন পূর্বে গুৱাহাটী মহানগরীত শেহতীয়াকৈ এটা হানি ট্রেপিংৰ ঘটনা সংঘটিত হৈছিল যত দিশপুৰ আৰক্ষী অভিযান চলাই কেইবাগৰাকীও যুৱক যুৱতীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল তাতো ইতিমধ্যে কোৱাই হৈছে যে সেই সন্দৰ্ভত আপোনালোকে সকলো জ্ঞাত যে এগৰাকী ব্যৱসায়ীৰ পৰা ধন দাবী কৰিছিল ব্লেকমেইলিং কৰিছিল ঠিক একেধৰণৰ ঘটনা এতিয়া শিৱসাগৰত সংঘটিত হৈছে শিৱসাগৰতো অশোক কৰ্ণিকা নামৰ এগৰাকী ব্যৱসায়ী অৰ্থাৎ তেওঁ এটা ব্যৱসায়িক প্ৰতিষ্ঠান কৰ্মৰত আছিল এগৰাকী কৰ্মচাৰী তেওঁক ব্লেকমেইলিং কৰিছিল প্ৰবঞ্চনাৰ জাল পেলাইছিল আৰু তাতো এই ঘটনাটো হানি ট্ৰেপিঙৰ বুলি জানিব পৰা গৈছে আসমিনা বেগম এগৰাকী মহিলা এই মহিলাগৰাকীৰ সৈতে থাকে দুগৰাকী তিনিগৰাকীকো সহযোগী
আৰু এই তিনি চাৰি গৰাকী মিলি এটা গেং আৰু এই গেংটোৱে হানি ট্ৰেপিঙৰ সৈতে জড়িত অৰ্থাৎ তেওঁলোকে কিছু লোকক টার্গেট কৰি লয় তেওঁলোকৰ সৈতে ছ'চিয়েল মিডিয়াৰ যোগে বাৰ্তালাপ কৰে কথা পাতে আকৰ্ষণ কৰে আৰু এটা সময়ত তেওঁলোকে অসৎ উদ্দেশ্য লৈ এনেধৰণে কোনো লোকক মাতি নিয়ে ভিডিঅ' কৰে বা ঠিক তেনেধৰণে ব্লেকমেইলিং আৰম্ভ কৰে সেই ভিডিঅ' দি দিম বা প্ৰচাৰ কৰি দিম বুলি ব্লেকমেইলিং আৰম্ভ কৰে আৰু হানি ট্ৰেপিঙৰ যিখিনি কায়দা সেই কায়দাৰে ব্লেকমেইলিং আৰম্ভ কৰি বুজন পৰিমাণৰ ধন উলিয়াই লৈ যায় একে ঘটনা শিৱসাগৰত সংঘটিত হৈছে এইগৰাকী ব্যক্তিৰ পৰা অশোক কৰ্ণিকা নামৰ ব্যক্তিগৰাকীৰ পৰা ইতিমধ্যে 2,84,000 টকা এই গেংটোৱে এই চক্ৰটোৱে লুটিছে আৰু ইয়াৰ পিছত দ্বিতীয় পৰ্যায়ত তেওঁলোকে পুনৰ ব্লেকমেইলিং আৰম্ভ কৰি আৰু টকা লুটিবলৈ যাওঁতে তেওঁ আৰক্ষীক জনায় আৰু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে এই তিনিওকে কিন্তু এতিয়াও মূল অভিযুক্ত পলাতক অৱস্থাত আছে আসমিনা বেগম আসমিনা বেগমে হানি ট্ৰেপিঙৰ সৈতে পূৰ্বৰে পৰা জড়িত ইয়াৰ পূৰ্বতেও তেওঁ আনকি হানি ট্ৰেপিঙৰ বাবে বা এই ঘটনাৰ বাবে জেলৰ ভাত খাইছিল আৰু লগতে তেওঁৰ সহযোগীসকলেও জেলত আছিল কিন্তু জেলৰ পৰা ওলাই আহি পুনৰ সেই একে ধৰণে এই চক্ৰটো সক্ৰিয় হৈ আছে এনেকৈ টাৰ্গেট কৰি লৈ বিভিন্ন ব্যক্তিক আৰু এতিয়া ক'বলৈ গ'লে আচলতে শিৱসাগৰ বা ডিব্ৰুগড় বা গুৱাহাটী বুলি নহয় ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া এনেধৰণে হানি ট্ৰেপিঙৰ চক্ৰ সক্ৰিয় হৈ আছে ৰাজ্যত পুনৰ কিশোৰী ধৰ্ষণৰ ঘটনা আত্মীয়ৰ কামনাৰ বলি হ'ল অষ্টম শ্ৰেণীৰ এগৰাকী ছাত্ৰী ধৰ্ষণৰ পিছতে ভুক্তভোগীক হত্যা কৰি নৈত উটুৱাই দিয়াৰ ভাবুকি দিলে নৰবিষ আছে কিন্তু ক'ত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা নৰধমক শাস্তি বিহক মুখ্যমন্ত্ৰীৰ সহায় বিচাৰিলে অসহায় গয়াই আমাৰ ওপৰত মুখ্যমন্ত্ৰী ডাঙৰীয়া আছে তেখেতক আমি অনুৰোধ কৰিছোঁ যাতে সেই পিশাচক আজি অতি শীঘ্ৰে প্ৰশাসনৰ দ্বাৰা ধৰাই তেখেতক মানে একদম জেল হাজতলৈ প্ৰেৰণ কৰি তেখেতক মানে কঠোৰতম শাস্তি মানে ধূপ শাস্তি ব্যৱহাৰ কৰিব লাগে মানে ফাঁচি দেখাব লাগে অষ্টম শ্ৰেণীৰ ছাত্ৰীক বলাৎকাৰ আত্মীয়ৰ মেৰাপানী কলাজনৰ নগা পাহাৰৰ দাঁতিত থকা এটা বাসগৃহত উৰে নিশা কিশোৰীক বলাৎকাৰ লম্পটৰ অপকৰ্মৰ পাছত হত্যা কৰি নৈত উটুৱাই দিয়াৰ ভাবুকি ভুক্তভোগী কিশোৰীক যাৰ বাবে শনিবাৰেহে পোহৰলৈ আহে বৃহস্পতিবাৰৰ ঘটনা বিবাহিত লম্পটৰ নিকৃষ্ট কাণ্ডক লৈ মুখলজ্জাত পৰিছে মেৰাপানী কলাজানবাসী আমি তাৰমানে ডাঙৰ এটা আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম যাতে আন্দোলন নকৰাৰ আগত বা আমি জাগ্ৰত নোহোৱাৰ আগত মেৰাপানী আৰক্ষী বিষয়াক আমি পুনৰবাৰ অনুৰোধ জনাইছোঁ তেখেতে যাতে খুব সোনকালে তেখেতক গ্ৰেপ্তাৰ কৰক গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰি সেই নৰপিশাচক যাতে ফাঁচী ব্যৱস্থা কৰে তাৰ বাবে আমাৰ মহিলাসকলৰ তৰফৰ পৰা মই কাটৰে অনুৰোধ জনাইছোঁ সম্প্ৰতি পলাতক অৱস্থাত অভিযুক্ত সোণতি বৰা ইতিমধ্যে ঘটনাৰ ন্যায় বিচাৰি মেৰাপানী আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালে বলাৎকাৰী গ্ৰেপ্তাৰৰ বাবে আৰক্ষীকো সময়সীমা বান্ধি দিলে গাঁওবাসীয়ে তিতাবৰৰ পৰা অনমোল যাদৱৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট গোৱালপাৰাৰ বনাঞ্চলত বন বিভাগে চলালে উচ্ছেদ অভিযান উচ্ছেদ কালত বন বিভাগে কাটি তহিলং কৰিলে সহস্ৰাধিক ৰবৰ গছ উচ্ছেদৰ হাতোৰাত বন্দী প্ৰকৃতি খোদ বন বিভাগে কাটিছে শ শ ৰবৰ গছ এই দৃশ্য গোৱালপাৰাৰ কুমাৰশালী বনাঞ্চলৰ কাঁচিবাৰীৰ অঞ্চলটোত ৰবৰ বাগান পাতি নাৰায়ণ বসুমতাৰী নামৰ লোকজনে বেদখল কৰিছিল 2 হেক্টৰ বনভূমি কেৱল বনভূমি বেদখলেই নহয় বেদখলকাৰীয়ে সংঘটিত কৰি আহিছিল আন এক দুষ্কাৰ্য বন্যহস্তীৰ বিচৰণস্থলী অঞ্চলটোত ৰবৰ বাগানৰ সুৰক্ষাৰ বাবে লোকজনে সংযোজন কৰিছিল বৈদ্যুতিক তাঁৰ কিছুদিন পূৰ্বে বন বিভাগে জব্দ কৰিছিল বৈদ্যুতিক তাঁৰসমূহ এনে পৰিস্থিতিত শনিবাৰে কাঁচিবাৰীত ৰবৰ বাগান কাটি তহিলং কৰিবলৈ বাধ্য হয় বন বিভাগ ইয়াৰ পিছত আমি বেলেগ পৰ্যায়ক্ৰমে কুমাৰশালী ৰিজাৰ্ভত সকলোৱে সকলো ধৰণে এভেকশ্যন কৰা হ'ব যিমান ঘৰ আছে ৰাবাৰ বাগান আছে সকলো কাটি বেদখল মুক্ত কৰা হ'ব
সহস্রাধিক রবৰ গছ কাটি লক্ষীপুৰ আঞ্চলিক বন বিভাগে নিজৰ দখললৈ আনে দুই হেক্টৰ বনভূমি। বনাঞ্চলখনৰ আন আন প্ৰান্ততো শীঘ্ৰেই চলিব বন বিভাগৰ উচ্ছেদ। ধাৰাবাহিকভাৱে উচ্ছেদ অভিযান অব্যাহত ৰখা বন বিভাগে ইয়াৰ পূৰ্বে উচ্ছেদ চলাইছিল নলবাৰী সংৰক্ষিত বনাঞ্চলত। গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। 37টা দিন উকলি গ'ল, ইয়াৰ পিছতো অব্যাহত আছে ইজৰাইলৰ হামাছৰ যুদ্ধ। বিভিন্ন পক্ষই ইজৰাইলক যুদ্ধবিৰতিৰ আহ্বান জনোৱাৰ পিছতো গাজাত অব্যাহত ৰাখিছে ধাৰাবাহিক আক্ৰমণ। ইজৰাইলী সেনাই গ্ৰাউণ্ড অপাৰেচন চলাই ইতিমধ্যে ধ্বংস কৰিছে হামাছৰ শতাধিক সুৰংগ। হামাছ ধ্বংসৰ পণ সৰ্বশক্তিলৈ সাজু হৈছে ইজৰাইল। ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে পুনৰ স্পষ্ট কৰিছে স্থিতি, যিকোনো পৰিস্থিতিত হামাছ ধ্বংস কৰা হ'ব, হামাছক নিঃশেষ কৰা হ'ব, আৰু যাৰ বাবে এই পণ লৈ ইজৰাইলে এতিয়া সৰ্বশক্তি প্ৰয়োগ কৰিব হামাছক ধ্বংস কৰিবলৈ। সংগঠনটোৱে কেতিয়াও কল্পনা নকৰাকৈ ধ্বংসৰ সন্মুখীন হ'ব লাগিব বুলি পুনৰবাৰ সকিয়নি প্ৰদান কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে, যাৰ বাবে গাজা ষ্ট্ৰীপত এতিয়া হাস্পতালসমূহত আক্ৰমণ তুংগত তুলিছে। কাৰণ এই হাস্পতালসমূহৰ তলতে সুৰংগ স্থাপন কৰি হামাছে ৰণশালী প্ৰস্তুত কৰি আছে, ঘাটি স্থাপন কৰিছে। বিশেষকৈ সৰ্ববৃহৎ হাস্পতাল উত্তৰ গাজাত থকা সৰ্ববৃহৎ হাস্পতাল আল শিফা হস্পিটালত চৌহদত আক্ৰমণ সংঘটিত কৰিছে, বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত কৰিছে, য'ত 13 লোকৰ প্ৰাণহানি হৈছে, 50 হামাছ সন্ত্ৰাসবাদী নিহত হোৱাৰ তথ্য সদৰি কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে। এতিয়া হামাছৰ এটা নতুন কৌশল যে যিসমূহ জনবসতিপূৰ্ণ স্থান আছে এই জনবসতিপূৰ্ণ স্থানসমূহতেই সুৰংগ বনাই লৈছে, টানেল বনাই লৈছে, আৰু তাতেই বৰ্তমান আত্মগোপন কৰি আছে হামাছৰ সন্ত্ৰাসবাদীসকল। ইতিমধ্যে শীৰ্ষ বহু সন্ত্ৰাসবাদীয়ে গাজা ষ্ট্ৰীপ ত্যাগ কৰা পৰিলক্ষিত হৈছে, বিভিন্ন প্ৰান্তলৈ তেওঁলোকে পলায়ন কৰিছে, আৰু সেই স্থানৰ পৰাই যুদ্ধৰ বাবে কুচকাৱাজ চলাই আছে হামাছৰ শীৰ্ষ নেতাসকলে। ইতিমধ্যেই বহুকেইজন কামাণ্ডাৰ নিহত হৈছে ইজৰাইলৰ আক্ৰমণত, বহুকেইজন শীৰ্ষ নেতা মৃত্যুমুখত পৰিছে ইজৰাইলৰ ধাৰাবাহিক আক্ৰমণত। যিসকল সন্ত্ৰাসবাদী আছে এই মুহূৰ্তত গাজা ষ্ট্ৰীপত, সেইসকলে এতিয়া ঘন জনবসতিপূৰ্ণ স্থানসমূহক লক্ষ্য কৰি লৈছে, কাৰণ ঘন জনবসতিপূৰ্ণ স্থানসমূহত ইজৰাইলে সহজে আক্ৰমণ সংঘটিত কৰিব নোৱাৰে, আৰু তাৰ বাবে সেই স্থানসমূহত টানেল বনাই তাতে আত্মগোপন কৰি আছে, যাৰ বাবে ইজৰাইলে গাজা ষ্ট্ৰীপত থকা সাধাৰণ পেলেষ্টাইনীসকলক বাৰম্বাৰ নিৰ্দেশ দিছে, ঘনে ঘনে ফোন কৰিছে ইজৰাইলৰ ফালৰ পৰা, যাতে তেওঁলোকে অতি শীঘ্ৰেই গাজা ষ্ট্ৰীপ ত্যাগ কৰে। যিকোনো মুহূৰ্তত সেই স্থানসমূহতো আক্ৰমণ কৰাৰ সকিয়নি প্ৰদান কৰি আহিছে, জাননী জাৰি কৰি আহিছে ইজৰাইলে, যাতে হামাছ ধ্বংস কৰাৰ এই অভিযানত কোনো নিৰীহয় প্ৰাণ হেৰুৱাবলগীয়া নহয়, তাৰ বাবে এই নিৰ্দেশনা ঘনে ঘনে দি আহিছে ইজৰাইলে। সেয়েহে এতিয়া উত্তৰ গাজাত এক অবৰ্ণনীয় পৰিৱেশ। সন্তানক টোপোলা বান্ধি লৈ, তালি টোপোলা বয় বস্তু লৈ এতিয়া প্ৰাণৰ মমতাত পলায়ন কৰিছে বহু লোকে। এক হৃদয়বিদাৰক ছবি গাজা ষ্ট্ৰীপত দেখিবলৈ পোৱা হৈছে, হাতে হাতে বগা পতাকা লৈ তেওঁলোকে প্ৰাণৰ মমতাত পলায়ন কৰিছে, হাতত বগা পতাকা লৈ শান্তিৰ বাৰ্তা দি সেইসকল লোকে উত্তৰ গাজা ত্যাগ কৰিছে, যদিও ঘন জনবসতি স্থানসমূহত এতিয়াও বহু সংখ্যক লোক আছে, আৰু সেই লোকসকলক আঁতৰি যোৱাৰ নিৰ্দেশ বাৰম্বাৰ দি গৈছে ইজৰাইলে। যিকোনো মুহূৰ্তত এই স্থানসমূহতো আক্ৰমণ চলাব ইজৰাইলে, কাৰণ শৰণাৰ্থী শিবিৰৰ পৰা স্কুল হস্পিটেল একোৱেই বাদ দিয়া নাই ইজৰাইলে, কাৰণ পণ লৈছে হামাছক ধ্বংস কৰাৰ। ইফালে লেবাননকো সকিয়নি প্ৰদান কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে, কাৰণ লেবাননৰ ছিয়া সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাই পুনৰ আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে। লেবানন ইজৰাইল সীমান্তত এই আক্ৰমণৰ ঘটনা সংঘটিত হৈছে, য'ত 5 সামৰিক ঘাটি টাৰ্গেট কৰি লৈছিল ইজৰাইলৰ। ইজৰাইলৰ 5 সামৰিক ঘাটিত আক্ৰমণ কৰে, য'ত এজন ইজৰাইলৰ শীৰ্ষ সেনা বিষয়া মৃত্যুমুখত পৰিছে, আৰু সেইবাবেই এতিয়া লেবাননক সকিয়াই দিছে ইজৰাইলে, দ্বিতীয় লেবানন যুদ্ধৰ সকিয়নি প্ৰদান কৰিছে। তাৰ সমান্তৰালকৈ ছিৰিয়াত আমেৰিকাই আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে।
সিরিয়ার সন্ত্রাসবাদীর সহ ইরানে যোগাযোগ করার তথ্য লাভ করে আকাশমার্গে বোমা বর্ষণ করেছে আমেরিকায়। সকিয়নি প্রদান করেছে ইরানক, কারণ আমেরিকায় বারে বারে সকিয়ে আহিছে হামাস ইসরায়েলের যুদ্ধত যাতে ইরানে হস্তক্ষেপ নকরে। আর সেইভাবে সিরিয়ার সন্ত্রাসবাদীরে ইরানে যোগাযোগ স্থাপন করা তথ্য লাভ করে সিরিয়াত আক্রমণের ঘটনা সংঘটিত করেছে, যি আক্রমণত নজন লোকের প্রাণহানি হওয়া বলে জানিপরা হয়েছে। গতি যুদ্ধর 34টা দিন হল, এই 34টা দিনত যুদ্ধ সাংকটার কোনো নামে লওয়া নাই। এই যুদ্ধ গাজা আর ইসরায়েলের মাজতে সীমাবদ্ধ হয়ে থাকা নাই, বিভিন্ন সীমান্তত এই যুদ্ধর জুই বিয়পি পড়া পরিলক্ষিত হয়েছে। তার মাজতে এটাই পণ যে হামাস ধ্বংস করব ইসরায়েলে, সর্বশক্তি প্রয়োগ করে সর্বশক্তি লৈ হামাস ধ্বংস করার অভিযান তীব্রতর করে তুলিছে ইসরায়েল।